হে ভগবান, কি কৰো, একো দেখোন উপায় দেখা নাই। কেনেকৈনো দেউতা মুখৰ আগত লৈ এনেকৈ মই থাকো। হেৰা ভাইটি, তুমি ইয়াত কিয় মন মাৰি বহি আছা? একো নাই, এনেহে বহি আছো। তুমি কিবা বিপদত পৰিছা নেকি? আপুনি কেনেকৈ গম পালে? মই মানুহ দেখিলেই চিনি পাওঁ। কোৱাচোন তোমাৰ কি হৈছে? মানে মোৰ ঘৰত অসুখীয়া দেউতা পৰি আছে, কিন্তু চিকিৎসা কৰিবলৈ মোৰ ওচৰত টকা নাই। মই এতিয়া কি কৰোঁ? যিমান পাৰোঁ কৰিলোঁ, ঘৰ সম্পত্তি সকলো বিকি দিলোঁ। ঘৰত এতিয়া একো সম্পত্তিয়ে নাই। মই এতিয়া দেউতাক কেনেদৰে চিকিৎসা কৰোঁ? মোৰ একো মাথাই কাম নাই কৰা। ভাইটি, মই তোমাৰ লগত আহি কথা পাতি আছোঁ। মই মানুহ এজনক লগ কৰি আহোঁ। এই বস্তুখিনি তুমি চাবাচোন। মই এই বস্তুখিনি লগত নিব নোৱাৰোঁ, সেইকাৰণে এইখিনিতে থৈছোঁ। তুমি চাবা আকৌ। ঠিক আছে, হ'ব দেউতা, আপুনি যাওক। মানুহজন ক'ৰ হয়? মইতো আগতে ইয়াত ক'তো দেখা নাই, আৰু মোকতো চিনি নাপায়। এনেকৈ ইমান সোণৰ মুদ্ৰাখিনি মোৰ ওচৰত কিয় থৈ গ'ল? ইয়াৰ পৰা যদি কেইটামান মুদ্ৰা মই লৈ লওঁ, দেউতাক দেখোন চিকিৎসা কৰিব পাৰিম। হেত, মই কি ভাবিছোঁ এইবোৰ? মানুহজনে মোক বিশ্বাসত থৈ গৈছে। মই এইটো কাম কৰিব নোৱাৰোঁ, নোৱাৰোঁ কৰিবলৈ। মানুহজনটো সোনকালে আহিম বুলি কৈছে, এতিয়ালৈকে দেখোন আহি পোৱা নাই। ক'ত গ'ল বাৰু? ভাইটি, মোৰ দেৰিয়ে হ'ল চাগে ন? তুমি অসুবিধা পাইছা ৰখি ৰখি। নাই নাই, একো অসুবিধা পোৱা নাই। আপোনাৰ এইখিনি বস্তু আপুনি লৈ লওক। বোপাই, তোমাৰ ওচৰত ইমান সোণৰ মুদ্ৰা থাকিও তুমি এইখিনি লৈ গুচি নগ'লা, তুমি ইয়াতে ৰখি থাকিলা। মই ভাবিছিলোঁ চাগে তুমি এইখিনি মুদ্ৰা দেখি তুমি চাগে এইখিনি সকলো লৈ যাবা। আপুনি মোৰ বিশ্বাসত এইখিনি থৈ গৈছে। মই আৰু আপোনাক বিশ্বাসঘাতকতা কৰিব নোৱাৰোঁ। তোমাৰতো প্ৰয়োজন আছিলে পইচা। মোৰ টকা প্ৰয়োজন হৈ আছে হয়, কিন্তু লোকক অন্যায় কৰি মই কেতিয়াও নিজৰ প্ৰয়োজন পূৰ কৰিব নোৱাৰোঁ। তোমাৰ কথাখিনি শুনি মোৰ বহুত ভাল লাগিছে। তোমাৰ এই সততা দেখি মোৰ মন ভৰি গৈছে। তোমাৰ নিচিনা মানুহ এই পৃথিৱীত যে এতিয়াও আছে বিশ্বাসে নহয় জানা। তোমাৰ কথাখিনি শুনি সঁচাকে মোৰ বহুত ভাল লাগিছে। তোমাৰ দৰে মানুহ পাবলৈ বহুত টান। তোমাৰ টকা বহুত প্ৰয়োজন হৈ আছে, মই গম পাইছোঁ। এইখিনি তুমি ৰাখা, মই তোমাক উপহাৰ হিচাপে দিছোঁ। এইখিনিতো আপোনাৰ আছিলে, মই কেনেকৈ ল'ম? এইখিনি মোৰে হয়, তোমাক মই উপহাৰ হিচাপে দিছোঁ। তোমাৰ এতিয়া এইখিনি বহুত প্ৰয়োজন। যোৱা, তুমি ঘৰত থকা অসুখীয়া দেউতাক চিকিৎসা কৰোৱাগৈ। যোৱা বোপাই, যোৱা। হা, মানুহজন ক'ত গ'ল? এইখিনিৰ পৰা নাইকিয়া হৈ গ'ল যে, ক'লৈ গ'ল? হে প্ৰভু, এইবোৰ কি হৈ আছে মই একো বুজিব পৰা নাই। ইমানখিনি সোণৰ মুদ্ৰা মোক দি মানুহজন নাইকিয়া হৈ গ'ল যে, ক'ত গ'ল? এয়া নিশ্চয় কোনো মানুহ নহয়, এয়া চাগে ভগৱানে হয়। মোৰ বিপদ দেখি ভগৱানে এইটো ৰূপত আহি মোক এয়া দি থৈ গ'ল। এইখিনি মই ঘৰলৈ লৈ যাওঁ আৰু ঘৰত গৈ কওঁগৈ, আৰু সোনকালে দেউতাক ভাল ডক্টৰৰ ওচৰত দেখাওঁগৈ। হে প্ৰভু, তোমাক নথৈ ধন্যবাদ। দেউতা, অই দেউতা, চাচোন এয়া মই কি পালোঁ। হেৰা, শুনিছানে? ক'তা চাই পেলাই আহাচোন। দেউতা চানা, এয়া মই কি পালোঁ। হা, কি পালি বোপা? মুখাটো লৈ লোৱা, ইমানখিনি কথা একেলগে সুধে মানে। মাইকী মানুহ যে মুখখন আৰু লাওপাত কচুপাত নিচিনাহে।
হেৰি কক নাৰে মোৰ বৰ ভাল লাগিছে কত পালে নেবু কওকচোন কওক কবলেতো দিয়া মোক সুবিধা দিছা জানো তুমি কবলে অ বোপাই কত পালি তই এবু কচোন মোকো দেখোন বহুত ভয় লাগিছে কৰবাত তই বেয়া কাম কৰা নাইতো বোপাই ঐ ক না মই কতো বেয়া কাম কৰা নাই অ তহঁতি এনেই ভয় খাই আছ হেৰা অথনি যে মই ওলাই গৈছিলো মই ওলাই গৈহে আমাৰ নদীৰ কাষৰ গছজোপাৰ তলতে বহি আছিলো জানা তেনেকুৱাতে মানুহ এজন আহিছিলে মানুহজনে মোক এইখিনিয়ে হৈছিলে মোৰ লগত আৰু এইখিনি মোক দি দিলে দেউতা তই চিন্তা নকৰিবি তোক এতিয়া ভাল ডক্টৰক দেখাম তই ভাল হৈ যাবি ভগৱানে চকু মেলি চালে অ দেউতা কাইলৈকে লৈ যাম দিয়া চহৰৰ ভাল ডক্টৰ এজনক দেখাই আহিম হে ভগৱান তুমি চালা আৰু চকু মেলি হেৰি নামঘৰত শৰাই এখনো দি দিম গম পায় আপুনি বাৰু কাইলৈ দেউতাক ডক্টৰক দেখাই আহক আহক অথনি ভাত চাত একো নাখালে নহয় খাই লগি আহক যোৱাচোন তুমি উলিওৱাগে বোপাই এইখিনি তই থৈ দে মোৰ লগত খৰচ কৰিব নালাগে তোৰো এটা পৰিয়াল আছে নহয় থৈ দে বোপাই মোৰ লগত তোৰ সকলো মাটি বাৰী সম্পত্তি গ'লেই বোপাই এইকেইটা থৈ দে অ থৈ দে মোৰ লগত খৰচ কৰিব নালাগে দে বুঢ়া মানুহে কেইদিননো জীয়াই থাকিম মই থৈ দে বোপাই থৈ দেউতা কিনো আবুল তাবুখন বকি আছ সম্পত্তিহে পিছত লৈ ল'ম দে তোক মই এনেকৈ চাই থাকিব নোৱাৰো তোৰ কাৰণে পৃথিৱী দেখা পালো এতিয়া মই তোক এনেদৰে মৰিবলৈ দিব নোৱাৰো নহয় সম্পত্তি মই পিছত ঘটি ল'ব পাৰিম দে কিন্তু তোক কাম জানো তই চিন্তা নকৰিবি তই এতিয়া ঠিক হৈ যাবি নহয় তই আগৰ দৰে আকৌ ঘূৰিব লাগিব দেউতা উপায় অ তোৰ নিচিনা মই ল'ৰা সাদি সাদিহে পালো আগৰ জনমত চাগে কিবা ভাল কাম কৰিছিলোঁ সেইকাৰণে এইটো জনমত তোক মোৰ ল'ৰা হিচাপে দিলে অ হ'ব দে অ দেউতা তই যি টি কথা ভাবি নাথাক দেউতা কাইলৈ পুৱাই চহৰলৈ যাম মই কিবা এমুঠি খাই পেলাই যতীনৰ গাড়ীখনকে কৈ থৈ আহোঁ বোপাই বহিছো খালো খালো অ বোপাই অ দেউতা মোক মাফ কৰি দে অ মোৰ বহুত ডাঙৰ ভুল হলো মোক মাফ কৰি দে মই মনৰ লগত বহুত অন্যায় কৰিলো অ দেউতা তোৰ লগত বহুত অন্যায় কৰিলো বহুত অহংকাৰ কৰিলো অ আজি মই ফল পাইছো অ দেউতা মোক মাফ কৰি দে কি হ'ল বোপাই উঠচোন উঠ না কি হ'ল কচোন দেউতা মোৰ চাকৰিটো গুচি গ'ল আৰু ঘৰত ইহঁত তিনিওটাৰে বেমাৰ মোৰ ওচৰত টকা পইচা একো নাই অ দেউতা মই ইহঁতক কেনেদৰে ভাল কৰো মই কৰা পাপখিনি এতিয়া মোক দিছে অ তই প্ৰথমে কন্দা বন্ধ কচোন নাকান্দিবি অ কি হ'ল ভালকৈ কচোন আৰু নাতি আৰু বোৱাৰীহঁত ক'ত আছে দেউতা মোক চাকৰিৰ পৰা উলিয়াই দিলে আৰু ইহঁত তিনিওটা মেডিকেলত আছে মোৰ হাতত যিমান টকা আছিলে চিকিৎসা কৰিলো এতিয়া আৰু মোৰ হাততে টকা পইচা নাই অ দেউতা মই কি কৰো অ বোপাই যাচোন তই তোৰ বাবাক মাতি আন হ'ব তই দুখ কৰি নাথাকচোন মনৰ হাতত কিবা কিবি আছে নেকি সুধো ৰ দাদা তই ইয়াতে বহিলি যায় ভিতৰলৈ আকৌ বোপাই নব আৰু ভতিজাহঁতৰ বোলে গা বেয়া
দাদায়ৰো চাকৰিটো গুচি গ'ল বোলে। এতিয়া দাদাৰ হাতত পইচা নাই নাতি আৰু বোৱাৰী বোলে চিকিৎসা কৰিবলৈ। তোৰ হাতত কিবা আছে যদি দেই দে অ। মন, মোৰ ভুল হ'ল, মাফ কৰি দে অ মন। মই ইমান অহংকাৰী হৈ গৈছিলোঁ, মোক মাফ কৰি দে, মোক মাফ কৰি দে অ। তহঁতক মই বহুত হিংসা কৰিছিলোঁ, তাৰে পৰিণাম এতিয়া মই পাই আছোঁ অ, পাই আছোঁ। দাদা, তই চিন্তা নকৰ, মই থাকোঁতে তই কিয় চিন্তা কৰিছ, মই যিমান পাৰোঁ সহায় কৰিম দে। দেখিলি কণ, লোকক হিংসা কৰা ফল কি হ'ল, এতিয়া তই নিজে পালি নহয়, কেতিয়াও লোকক হিংসা কৰিব নাপায়। গম পাইছোঁ অ দেউতা, গম পাইছোঁ, মোৰ ভুলটো এতিয়া মই মানিছোঁ, মই বহুত হিংসা কৰিছিলোঁ, আজি মই নিজে ধ্বংস হৈ গ'লোঁ, নিজে ধ্বংস হৈ গ'লোঁ। দাদা, নবৌ আৰু ভতিজাহঁত ক'ত আছে, বল ময়ো যাওঁ তোৰ লগত। দেখিলে ৰাইজ, লোকক কেতিয়াও হিংসা কৰিব নাপায়, নিজৰ এদিন ধ্বংস হৈ যাব সকলো, আপোনালোকক কেতিয়াও লোকক হিংসা নকৰিব, আপোনালোকৰ ভগৱানে যিখিনি দিছে তাতে সন্তুষ্ট হওক, বেছি কেতিয়াও আশা নকৰিব। বল মন, নহ'লে বহুত দেৰি হৈ যাব। বল দাদা, বল।